হেল্ল' বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ ইনফো অসমৰ নতুন এটা ভিডিঅ'লৈ। এইটো ভিডিঅ'ত কথা পাতিম আসাম স্কিল ডেভেলপমেণ্ট মিছনৰ এটা আঁচনিৰ বিষয়ে, যিটোত কোৱা হৈছে যে অসমৰ বাহিৰত থকা যিসকল লোক অসমলৈ আহিছে উভতি, সেই লোকসকল হ'ব লাগিব 18-40 বছৰ বয়সৰ ভিতৰত। তো সেইসকলক এটা আঁচনিৰ জৰিয়তে 1 মাহৰ এটা বিনামূলীয়া প্ৰশিক্ষণ দিয়া হ'ব, আৰু সেই প্ৰশিক্ষণ যদি সফলতাৰে সম্পূৰ্ণ কৰে তেনেহ'লে সেই লোকসকলক বেংকৰ পৰা ঋণ লোৱাৰ সুবিধা প্ৰদান কৰা হ'ব। অন্যথা যিসকল উদ্যমী পুৰুষ আছে বা মহিলা আছে, সেইসকলক ইণ্ডাষ্ট্ৰিত তেওঁলোকে সংস্থাপন কৰাৰ ব্যৱস্থা কৰিব। তো ইউটিউবত বহুত ভিডিঅ' আছে যে এইটো কৰিলে টকা দিব বেংকত, বা এনেকুৱা কিবা কিবি লোন পাই যাব। আচলতে আপোনালোকে এইটো কৰিবলৈ হ'লে প্ৰথমতে ফৰ্মটো ফিল আপ কৰিব লাগিব আৰু প্ৰশিক্ষণটো সফলতাৰে সম্পন্ন কৰিব লাগিব, তাৰপিছতহে বিবেচনা কৰা হ'ব আপোনাক। তো এতিয়া মই দেখুৱাই দিম যে এইটো ফৰ্ম কেনেকৈ ফিল আপ কৰিব। এই ফৰ্মটো ফিল আপ কৰিবলৈ হ'লে আপুনি আগতে যিটো নাম্বাৰত ফোন কৰিছিলে, অৰ্থাৎ যিটো নাম্বাৰ দি ফোন কৰিছিলে হেল্পলাইন নাম্বাৰত, সেই নাম্বাৰটো আপুনি এণ্টাৰ কৰি ভেৰিফাই কৰিব লাগিব। তো ইয়াত কি কৈছে চাওক, প্লিজ এণ্টাৰ ইয়'ৰ ৰেজিষ্টাৰ্ড ফোন নাম্বাৰ, মানে আগতে আপুনি যিটো আসাম কেয়াৰ্ছৰ যিটো ফাউণ্ড সেইটোৰ কাৰণে আপুনি ফোন কৰিছিলে, বা অসমৰ বাহিৰৰ পৰা আহোঁতে যিটো নাম্বাৰত ফোন কৰিব লাগে সেই নাম্বাৰত ফোন কৰিছিলে যিটো মোবাইল নাম্বাৰ দি, সেই মোবাইল আপোনাৰ যিটো মোবাইল নাম্বাৰ সেই মোবাইল নাম্বাৰটো এণ্টাৰ কৰিব লাগিব। তো মই ইয়াত এণ্টাৰ কৰাই দেখুৱাই দি আছোঁ। তো এতিয়া চাওক, মই এটা নাম্বাৰ এণ্টাৰ কৰিছোঁ যিটো নাম্বাৰেৰে আসাম কেয়াৰ্ছত বা অসমৰ বাহিৰৰ পৰা আহোঁতে যিটো নাম্বাৰ দি ফোন কৰা হৈছিল সেইটো। তো এতিয়া ভেৰিফাইড ক্লিক কৰি আছোঁ। ভেৰিফাইড ক্লিক কৰাৰ লগে লগে ইয়াত দেখুৱাইছে চাওক, পাৰ্চনেল ডিটেইলছ, মানে পেজটো অ'পেন হৈ গৈছে। তো এতিয়া ইয়াত আপুনি যদি এপ্লাই কৰিব বিচাৰে তেনেহ'লে ইয়াত আপোনাৰ সম্পূৰ্ণ নাম, লিংগ, ডেট অফ বাৰ্থ, আইডি কাৰ্ড সম্পূৰ্ণ আপোনালোকে দিব লাগিব। তো কেনেকুৱা কি কৰিব মই দেখুৱাই দি আছোঁ। তো ইয়াৰ আগতে মই পেজটো ডেস্কটপ ছাইড কৰি লৈছোঁ, তেনেহ'লে সুবিধা হ'ব দেখাত আৰু কাম কৰাটো সুবিধা হ'ব। তো ইয়াত কি দেখুৱাই চাওক, পাৰ্চনেল ডিটেইলছ, ফুল নেম, আপোনাৰ সম্পূৰ্ণ নামটো ইয়াত হ'ব লাগিব। ইয়াৰ পিছত মেইল নে ফিমেইল ইয়াত দিব, ডেট অফ বাৰ্থ, আইডি কাৰ্ড টাইপ ইয়াত ক্লিক কৰিলে আপোনালোকে আইডি কাৰ্ড টাইপ আধাৰ কাৰ্ড নে পেন কাৰ্ড দিব। তো আধাৰ কাৰ্ড মই ছিলেক্ট কৰিছোঁ। ইয়াৰ পিছত ইয়াত আছে চাওক আইডি কাৰ্ড নাম্বাৰ, আইডি কাৰ্ড যিটো দিছে সেইটো নাম্বাৰটো ইয়াত দি দিব। তাৰপিছত কেটাগৰীটো আপুনি ছিলেক্ট কৰি ল'ব। তো ইয়াত আছে ST, SC, OBC, MOBC যিটো হয় আপোনাৰ সেইটো আপুনি ছিলেক্ট কৰিব। ইয়াৰ পিছত আছে এডুকেশ্যনেল কোৱালিফিকেশ্যন, আপোনাৰ শিক্ষাগত অৰ্হতা ইয়াত ক্লিক কৰি আপুনি দি দিব। তো আপোনাৰ যিটো হয় সেইটো আপুনি ইয়াৰ পৰা লগাই দিব। তো মই এক্সাম্পলৰ কাৰণে দেখুৱাই দি আছোঁ। ইয়াৰ পিছত আছে প্ৰিভিয়াছ ৱৰ্ক এক্সপিৰিয়েঞ্চ কেটাগৰী, ইয়াত আপুনি ক্লিক কৰি আপুনি আগতে কোনটো বিভাগত কাম কৰিছে, ছাৰ্ভিচ কৰিছিলে নে মেনুফেকচাৰিং কৰিছিলে। তো মই ইয়াত ছাৰ্ভিচ দিছোঁ। ইয়াৰ পিছত আছে চাওক ইয়াৰ অফ ৱৰ্ক এক্সপিৰিয়েঞ্চ, অভিজ্ঞতাৰ সময়, আপোনাৰ বছৰত কিমান বছৰৰ অভিজ্ঞতা আছে, আপোনাৰ 4 বছৰ হ'ব পাৰে, 5 বছৰ, 1 বছৰ, 2 বছৰ। তো সেই হিচাপতে আপুনি আপোনাৰ অভিজ্ঞতাটো ইয়াত এণ্টাৰ কৰি ল'ব। মই 3 ইয়াৰ্ছ দিছোঁ। ইয়াৰ পিছত কাৰেণ্ট এড্ৰেছ, বৰ্তমানৰ ঠিকনাটো এইটো ঠাইত দিব লাগিব। পিন নাম্বাৰ, বৰ্তমানৰ মানে অসমৰ আপোনাৰ যিটো পিন নাম্বাৰ সেইটো দিব লাগিব। কাৰেণ্ট ডিষ্ট্ৰিক্ট, আপুনি অসমৰ যিটো ডিষ্ট্ৰিক্টত বসবাস কৰে সেইটো ডিষ্ট্ৰিক্ট ইয়াত দিব। তাৰপিছত কাৰেণ্ট পুলিচ ষ্টেচন, মানে আপোনাৰ বৰ্তমানৰ যিটো থানা সেই থানাৰ নামটো ইয়াত দি দিব। ইয়াৰ পিছত হুইচ ষ্টেট ডিড ইউ কাম ফ্ৰম, আপুনি বাহিৰৰ কোনখন ৰাজ্যৰ পৰা আহিছে সেইটো ইয়াৰ পৰা ছিলেক্ট কৰিলে আপুনি লগাই দিব পাৰিব। তো মই দিছোঁ মহাৰাষ্ট্ৰ। ডিষ্ট্ৰিক্ট অফ ইয়ৰ প্ৰিভিয়াছ ষ্টেট, আপোনাৰ যিখন ৰাজ্যত আছিলে সেই ৰাজ্যত থকা ডিষ্ট্ৰিক্টৰ নামটো আপুনি দিব লাগিব। তো সেই হিচাপমতে আপুনি লগাই দিব। ইয়াৰ পিছত আছে আৰ ইউ উইথ এনি ফিজিকেল চেলেঞ্জ, যদি আপুনি দিব্যাংগ বা অক্ষম শাৰীৰিকভাৱে তেনেহ'লে আপুনি ইয়াত য়েছ দিব, নহ'লে ন দিয়া আছে। ইয়াৰ পিছত ইয়াত এটা অপশ্যন আছে স্কিল ট্ৰেইনিং ৰিকুৱাৰ্ড, দক্ষতা প্ৰশিক্ষণৰ প্ৰয়োজনীয়তা, প্ৰথম চইচ যিটো আছে, প্ৰথম বাছনি ইয়াত ক্লিক কৰি আপুনি দিব পাৰিব কোনটো বিষয়ত আপুনি দিব, ফুড প্ৰচেছিং নে এপাৰেল নে এগ্ৰিকালচাৰ, আপোনাৰ হিচাপমতে আপুনি দি দিব। ইয়াৰ পিছত আছে ছিলেক্ট ইয়ৰ স্কিল কেটাগৰী জব, ইয়াত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপুনি কোনটো দিব সেইটো আপুনি ইয়াত দি দিব, ফ্ৰুইট ৰিপেনিং টেকনিচিয়ান, জাম, জেলি, কেটচআপ প্ৰচেছিং টেকনিচিয়ান, এনেকুৱা এটা দি দিব লগাই আপুনি যোনটো আপোনাৰ ইচ্ছা আছে। ইয়াৰ পিছত আছে চইচ টু, ইয়াত ক্লিক কৰি আপুনি আকৌ লগাই দিব আৰু এটা আকৌ ছিলেক্ট কৰিব। ইয়াৰ পিছত তৃতীয়টো যদি আপুনি ছিলেক্ট কৰে কৰিব, নহ'লে নাই। ইয়াৰ পিছত আপুনি এটা কাম কৰিব লাগিব, ইয়াত আছে চাওক আই এগ্ৰি, এই আই এগ্ৰিত
ডিক্লেয়াৰেশ্যনটোত টিক মাৰ্ক লগাব আৰু ছাবমিটত ক্লিক কৰি দিব। তো মই গোটেইখিনি ফিল আপ কৰাৰ পিছত ছাবমিট কৰি দেখুৱাই আছোঁ। তো এতিয়া মই গোটেইখিনি ফিল আপ কৰিছোঁ, ফিল আপ কৰাৰ পিছত ছাবমিটত ক্লিক কৰি আছোঁ। আপোনালোকে সম্পূৰ্ণ হোৱাৰ পিছত ছাবমিটত ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে দেখুৱাইছে ইয়াৰ এপ্লিকেশ্যন ইজ ছাবমিটেড ছাকচেছফুলি। তো ইয়াত আপুনি ক্লজ কৰি দিব পাৰে। ক্লজ কৰাৰ দিয়াৰ পিছত আপোনাক মোবাইলত বা SMSত আপোনাৰ যিটো নটিচ আছে সেইটো দিয়া হ'ব। যদি আপুনি যাব বিচাৰে প্ৰশিক্ষণৰ কাৰণে তেন্তে আপোনাক নিয়া হ'ব, আৰু প্ৰশিক্ষণ যদি সফলতাৰে সম্পূৰ্ণ কৰে তেনেহ'লে আপোনাক বেংকৰ পৰা লোন দিয়াৰ ব্যৱস্থা কৰা হ'ব। লগতে যদি আপুনি উদ্যমী হয় তেনেহ'লে আপোনাক ইণ্ডাষ্ট্ৰীত আপোনাক সংস্থাপন দিয়াৰ ব্যৱস্থা কৰা হ'ব। তো আজিৰ ভিডিঅ'টো আছিল ইমানেই। ভিডিঅ'টো ভাল লাগিলে বেলেগৰ লগত শ্বেয়াৰ কৰিব।